নমস্কাৰ হিয়াজ কালেকশ্যনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম আজিলৈ আহিছোঁ আপোনালোকৰ কাৰণে খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰ আশা কৰিছোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি চাই ভাল পায় তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব আৰু ভিডিঅ'ৰ আৰম্ভণিতে সদায় জনাই থকাৰ দৰে আজিও জনাওঁ যে আমাৰ দোকানখন হৈছে ধেমাজি ডিষ্ট্ৰিক্ট বৰদলনি আৰু আমাৰ দোকানখনৰ নাম হৈছে হিয়াজ কালেকশ্যন আৰু আপোনালোকক আৰু এটা কথা জনাই থওঁ যে আমাৰ চি অ' ডি ব্যৱস্থা নাই যিহেতু চি অ' ডিৰ কথা মোক বহুতো সুধিয়ে থাকে সেইকাৰণে পোনপ্ৰথমতে আপোনালোকক জনাই দিছোঁ যে আমাৰ চি অ' ডি ব্যৱস্থা নাই আপোনালোকে যিয়ে ক্ৰয় নকৰক কিয় আমাৰ পৰা আপোনালোকে আমাক কেৱল অনলাইন পে'মেণ্টৰ মাধ্যমেৰেহে আমাৰ পৰা কাপোৰসমূহ ল'ব পাৰিব আৰু দেৰি নকৰি আজিৰ ভিডিঅ' আৰম্ভ কৰিছোঁ প্ৰথমে লৈ আহিছোঁ কেঁচা পাট কটনৰ যোৰা এয়া প্ৰথমে এইযোৰ চাব পিচ পিংকত আছে কফি কালাৰ সূতাৰে ফুলৰ কাম কৰা আছে পাৰিটো এনেকৈ চেল্ফ বৰ্ডাৰ এনেকৈ কৰি দিয়া হৈছে কাপোৰযোৰ খুব ধুনীয়া হ'ব লাইট ৱেইটৰ আৰু খুব ট্ৰেডিঙত থকা যোৰা এতিয়া বৰ্তমান আপোনালোকে ল'ব পাৰিব এই কাপোৰযোৰ আজি একেবাৰে কম দাম মাত্ৰ এইট হাণ্ড্ৰেড এণ্ড ফিফটি আঠশ পঞ্চাছ টকাত এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কিন চৰাটে যোগাযোগ কৰিব সেইখন হৈছে চাদৰখন পাৰি আপোনালোকে এক্সট্ৰাকৈ চিলোৱাৰ কোনো প্ৰয়োজন নাই এনেকৈ চিলাই থোৱা আছে আৰু কালাৰসমূহ খুবেই লাইট কালাৰত আছে চাব এইযোৰ পিচ পিংকত দেখালোঁ প্ৰথমে এইখন চাদৰখন আৰু ইয়াৰ লগতে পাব আপোনালোকে এইখন ধুনীয়া মেখেলা দেখিছে এইখন ধুনীয়াকৈ মেখেলা ওপৰলৈকে ফুলৰ কাম কৰা আছে ব্লাউজ পিচটো দেখাইছোঁ ব্লাউজ পিচটো চুইমপুল হ'ব সৰুকৈ এটা পাৰি কৰি দিয়া থাকিব এইটো এইটো হৈছে ব্লাউজ পিচটো আৰু এই কাপোৰযোৰ আপোনালোকে আজি আমাৰ পৰা ল'ব পাৰিব মাত্ৰ এইট হাণ্ড্ৰেড এণ্ড ফিফটি আঠশ পঞ্চাছ টকাত এইযোৰ কটন কেঁচা পাটৰ যোৰা আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কিনচৰাকী যোগাযোগ কৰিব এযোৰ কাপোৰ মই ধুনীয়াকৈ মেলি দেখাই দিলোঁ তাকেই আপোনালোকক মই কালাৰসমূহ দেখুৱাই দিওঁ আপোনালোকে চাই ল'ব পাৰিব এইযোৰ আহিব লাইট স্কাই ব্লু কালাৰ থাকিব ইয়াতে ডাৰ্ক নেভি ব্লু কালাৰ সূতাৰে ফুলৰ কাম কৰা আছে এইখন হৈছে চাদৰখন এয়া মেলি দেখাই দিছোঁ অকণমান সকলোৱে যিহেতু চাব বিচাৰে আৰু এয়া এইখন চাদৰখন দেখিছেনে কালাৰটো যথেষ্ট ধুনীয়া আপোনালোকে গৰমত পিন্ধি খুব বেছি ভাল পাব আৰু লগতে আৰাম পাব যিহেতু কাপোৰযোৰ কটনো কপাহী সূতাৰ হয় পানীটোত কপাহী সূতা পোৱা আছে আৰু এইখন ইয়াৰে মেখেলাখন ব্লাউজ চিম্পুল হ'ব এটা পানী থাকিব প্ৰাইচ আহিব এইট হাণ্ড্ৰেড ফিফটি আঠশ পঞ্চাছ টকা ল'ব পাৰিব এইটো আহিব লেভেণ্ডাৰ কালাৰ ইয়াতে এনেকৈ লেভেণ্ডাৰ কালাৰ সূতাৰে ফুলৰ কাম কৰা আছে এইটো এটা খুব ধুনীয়া এটা কালাৰ চাব লাইট গ্ৰীণ কালাৰত আছে এইখন হৈছে চাদৰখন পাৰিকাৰিকে চেফ পাই বনাই দিয়া হৈছে এয়া এইখন চাদৰখন আৰু ইয়াৰে এইখন হ'ব মেখেলাখন আৰু ইয়াৰে এইখন হ'ব মেখেলাখন এয়া প্ৰাইচ আহিব এইট হাণ্ড্ৰেড এণ্ড ফিফটি আঠশ পঞ্চাছ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব এইযোৰ আহিব লাইট য়েল্ল' কালাৰত দেখিছেনে খুব ধুনীয়া হয় কাপোৰযোৰ এইযোৰতো ফিক্স বৰ্ডাৰ এনেকৈ কৰি দিয়া আছে কালাৰটো যথেষ্ট ধুনীয়া আপোনালোকৰ যদি ভাল লাগিলে লাগিছে আপোনালোকে মই এনেকৈ থাকোঁতে স্ক্ৰীণশ্বট ৰাখি আমাৰ লগত যোগাযোগ কৰিব প্ৰাইচ আহিব এইট হাণ্ড্ৰেড এণ্ড ফিফটি আঠশ পঞ্চাছ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব তাৰপিছতে চাব এইযোৰ পিংক কালাৰত বেবী পিংকত এনেকৈ ৰাণী পিংক সূতাৰে ফুলৰ কাম কৰা আছে খুব ধুনীয়া কাপোৰযোৰ আপোনালোকে চিলাই মেলি যেতিয়া কাপোৰযোৰ কাপোৰবিলাক এইযোৰ কাপোৰ বুলিয়ে নহয় প্ৰত্যেকযোৰ কাপোৰে যেতিয়া চিলাই মেলি ৰেডি কৰা হয় কাপোৰযোৰ খুব ধুনীয়া হৈ পৰে চাওক ইয়াৰ এইখন চাদৰখন বাণীটোত পূৰা পিয়'ৰ কপাহী ফুটা বোৱা আছে আপোনালোকে পিন্ধি খুব বেছি ভাল পাব গৰমত বিশেষকৈ এতিয়া এইকেইদিন যি যিহেতু বহুত বেছি গৰম পৰিছে আৰু ইয়াৰে এইখন হৈছে মেখেলাখন ব্লাউজ পুষ্টু চিম্পুল হ'ব সৰুকৈ এটা পাৰি কৰি দিয়া থাকিব প্ৰাইচ আহিব এইট হাণ্ড্ৰেড এণ্ড ফিফটি আঠশ পঞ্চাছ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব কটন কেঁচা পাতৰ যোৰা আৰু ইয়াৰ পিছত লৈ আহিছোঁ এইযোৰ ষ্টেপ' কটনৰ যোৰা কফি কালাৰত থাকিব ডাৰ্ক ব্লেক কফিত থাকিব কালাৰটো ভিছা সূতাৰে পিয়'ৰ ভিছাৰে এনেকৈ ৱৰ্ক কৰা আছে কাপোৰযোৰ এইখন চাদৰখন এয়া হৈছে আচলটো চাওকচোন এয়া আচলটো আৰু মাজলৈ এয়া দেখিছে ভূটাৰ কাম কৰা আছে কাপোৰযোৰৰ কোৱালিটি বহুত বেছি ধুনীয়া পূৰা ডাঠ চুইফ্টকৈ পোৱা আছে আৰু কালাৰটোতো ক'বই নালাগে খুব বেছি ধুনীয়া হয় কালাৰটো আৰু ইয়াৰে এইকেইটা হ'ব চাইড পাৰি এইকেইটা চাইড পাৰি পিয়'ৰ ভিছা ওপৰকত কৰা আছে এই কাপোৰযোৰ মেখেলা পূৰা হেভি হ'ব ওপৰলৈকে ফুল থাকিব সেয়া এইখন হৈছে মেখেলাখন দেখিছেনে ইয়াৰে এইখন হৈছে মেখেলাখন পূৰা হেভিকৈ ফুলৰ দাম কৰা আছে আৰু ব্লাউজ পিচটো চিম্পুল হ'ব সৰুকৈ এটা পাৰি কৰা আছে আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব অ'নলি ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত ল'ব পাৰিব যিবোৰৰ নেকি বৰ্তমান মাৰ্কেট প্ৰাইচ ওঠৰশ দুহেজাৰ এনেকুৱা আমাৰ ওচৰতে লাভ কৰিব পাৰিব আপোনালোকে আমাৰ পৰা মাত্ৰ ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত লাভ কৰিব পাৰিব তাৰপিছতে চাব এইযোৰ ডাৰ্ক এয়া পাৰ্পল কালাৰত আছে কাপোৰযোৰ দেখিছে এইখন হৈছে চাদৰখন এয়া হৈছে আচলটো এয়া হৈছে আচলটো ইয়াৰ লগতে পাব আপোনালোকে চাইড পাৰি এয়া এইখন চাদৰখন এয়া এইকেইটা হৈছে চাইড পাৰি আৰু ইয়াৰে এইখন হৈছে মেখেলা মেখেলাখন দেখিছে সৰু সুযোগ কাম কৰা আছে ব্লাউজ পিছটো এগেইনষ্ট চিম্পুল হ'ব কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব আমাৰ পৰা মাত্ৰ ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কেচত ৰাখি আপোনালোকে আমাক যোগাযোগ কৰিব অ'নলি ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাতে আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব নেক্সট চাব এযোৰ ৰেড কালাৰ আছে ছেইম ডিজাইনতে থাকিব এইযোৰ ফিচা এয়া এইখন চাদৰখন পিয়'ৰ ফিছা ৱৰ্কত কাম কৰা আছে কাপোৰযোৰ এয়া চাদৰখন আৰু এয়া হৈছে আচনটো হিচাপোৰক যেতিয়া কৰা হয় খাবলৈ খুব বেছি ষ্টেণ্ডাৰ্ড লাগে দেখিবলৈ আৰু এইকেইটা হৈছে চাইকবাৰী আৰু ইয়াৰে এইখন হ'ব মেখেলাখন মেখেলা দেখিছে পুৰণা ওপৰলৈকে ফুলৰ কাম কৰা আছে আৰু কাপোৰযোৰ আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীণশ্বট ৰাখিব প্ৰাইচ আহিব অনলি ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত আপোনালোকে ল'ব পাৰিব যিবোৰৰ নেকি বৰ্তমানো মাৰ্কেট প্ৰাইচ আপোনালোকে ল'ব পাৰিব ওঠৰশৰ পৰা দুহেজাৰ টকাৰ ভিতৰত হৈ আছে আমাৰ ওচৰতে আপোনালোকে লাভ কৰিব পাৰিব অনলি ফিফটিন হাণ্ড্ৰেড ৰুপিজ পোন্ধৰশ টকাত এযোৰ কাপোৰ ল'ব পাৰিব ভাল লাগিলে স্কিনশ্বট ৰাখি সোনকালে সোনকালে যোগাযোগ কৰিব একেবাৰে লিমিটেড ষ্টক মাত্ৰ তিনিটা কালাৰ তিনিযোৰ কাপোৰেই আছে আপোনালোকে যিসকলৰ ভাল লাগিছে আপোনালোকে স্ক্ৰীণশ্বটটো ৰাখি সোনকালে সোনকালে বুকিং কৰিব নেক্সট লৈ আহিছোঁ হাতে বোৱা টচ কটনৰ যোৰা এইটো খুব ধুনীয়া এটা কালাৰত লৈ আহিছোঁ এই কাপোৰ কেইযোৰ আজি চেল্ফ বৰ্ডাৰতে লৈ আহিছোঁ এয়া হাতে বোৱা টচ কটনৰ যোৰা পোন প্ৰথমবাৰৰ কাৰণে লৈ আহিছোঁ এনেকুৱা চেল্ফ বৰ্ডাৰৰ কাপোৰ আৰু এয়া এইখন হৈছে চাদৰখন আৰু এয়া হৈছে আচলটো দেখিছে খুব হেভি হয় কাপোৰযোৰ এয়া চাইট পাৰিটো এনেকৈ কৰা আছে চাদৰখন আৰু ইয়াৰ লগতে পাব আপোনালোকে ধুনীয়া এখন মেখেলা পূৰা হেভিকৈ কাম কৰা আছে এয়া ঠিক আছে যথেষ্ট হেভিকৈ কাম কৰা আছে মেখেলাখনত আৰু ব্লাউজ পিচটো চিল্কৈ থাকিব এয়া সৰুকৈ এটা পাৰি কৰি দিয়া থাকিব হাতে বোৱা টচকটনৰ যোৰা চেট বৰ্ডাৰৰ আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড এণ্ড ফিফটি ষোল্লশ পঞ্চাছ টকা তেজ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব সালদাহিলে চেঞ্জৰাকীয়ে আপোনালোকে আমাৰ যোগাযোগ কৰিব কালাৰ লৈ আহিছোঁ কেইবাটাও এইটো এটা আছে খুব ধুনীয়া কফিত মুগা বোৱা হয় কালাৰটো এয়া এইখন হৈছে চাদৰখন চাওক ইমান বেছি ধুনীয়া হয় এয়া হৈছে আচলৰ কামখিনি এনেকৈ কৰা আছে আপোনালোকে যিকোনো পাৰ্টি বিয়া আদি সকলোতে এই কাপোৰটো ধুনীয়াকৈ পিন্ধি যাব পাৰিব আৰু মেখেলাখন দহ পিছটো চিম্পুল সকলো এটা পাৰি থাকিব আপোনালোকে ল'ব পাৰিব আমাৰ পৰা হাণ্ড্ৰেড ৰুপিজ চৰি ছিক্সটিন হাণ্ড্ৰেড এণ্ড ফিফটিন ষোল্লশ পঞ্চাছ টকাত আপোনালোকে মানে লাভ কৰিব পাৰিব তাৰপিছত চাব এইটো এটা কালাৰ খুব ধুনীয়া নাইটগ্ৰীণত আছে এইখন হৈছে চাদৰখন এয়া দেখিছেনে ৰঙা আৰু হালধীয়া সূতাৰে ফুলৰ কাম কৰা আছে ফুলৰ ডিজাইনো খুব বেছি ধুনীয়া আৰু লগতে কাপোৰটোৰ কালাৰো ক'ব নালাগে কাপোৰৰ কোৱালিটিও ক'ব নালাগে বহুত বেছি ধুনীয়া এইটো পাৰিটো এনেকৈ কৰি দিয়া হৈছে আপোনালোকক এক্সট্ৰাকৈ পাৰিছিলোঁ চিলো আৰু আপোনালোকৰ কোনো প্ৰয়োজনেই নাই এইখন হৈছে চাদৰখন আৰু ইয়াৰ লগতে পাব আপোনালোকে এইখন ধুনীয়া মেখেলা ব্লাউজ পিচ থাকিব এটা সৰুকৈ পাৰি কৰি দিয়া থাকিব কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে আমাৰ পৰা ছিক্সটিন হাণ্ড্ৰেড এণ্ড ফিফটি মোলকশ পঞ্চাছ টকা লেজু কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্পীচ ৰাখি সোনকালে সোনকালে যোগাযোগ কৰিব হাতে বোৱা পস্পৰ যোৰা তাৰপিছতে চাব এইযোৰ অফ হোৱাইট কালাৰত আছে এইযোৰ কাপোৰটো হ'বই নালাগে বহুত বেছি ধুনীয়া হয় এয়া এইখন হৈছে চাদৰখন দেখিছেনে এয়া চাদৰখন এয়া হৈছে আচলৰ ডিজাইন এই যে মহিলাসকলে যদি এই কালাৰটো পিন্ধি যায় খুব বেছি ভাল লাগিব কাপোৰযোৰ যেতিয়া পিন্ধি যাব আৰু ইয়াৰ লগতে পাব আপোনালোকে এইখন ধুনীয়া বেগ ফেলা খেলাখন কিন্তু বহুত ওপৰলৈকে ষোল্ল কাম কৰা আছে দেই আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব ছিক্সটিন হাণ্ড্ৰেড এণ্ড ফিফটিন ষোল্লশ পঞ্চাছ টকা ল'ব পাৰিব এইটো হৈছে ব্লাউজ চুপিছ এইটো পাৰিগেনেকৈ কৰি দিয়া আছে ভাল লাগিলে সোনকালে সোনকালে স্ক্ৰীণছ ৰাখি যোগাযোগ কৰিব কাৰণ বহুত বেছি ষ্টক নাই আপোনালোকক কৈয়ে দিছোঁ বহুত বেছি ষ্টক নাই চিংগল পিছে আছে এটা এটা কালাৰৰ গতিকে আপোনালোকৰ যদি ভাল লাগিছে সোনকালে সোনকালে লৈ ল'ব আমাৰ পৰা আৰু এইযোৰ চাকৰ এইযোৰ ছুপাৰ কটনৰ যোৰা ৰাণী পিংক কালাৰত আছে এযোৰ ৰিষ্টক হৈছে এযোৰ ইয়াৰ আগত ষ্টক আউট হৈছিল বিচাৰি আছিলে কেইবাগৰাকীয়েও এতিয়া লৈ আহিছোঁ ফাইভ পিচমান আছে বৰ্তমান ষ্টক এয়া আচলতেও হ'ব এনেকুৱা এতিয়া আৰু গোটেই চাদৰখনতে এয়া এনেকৈ গোটাৰ কাম কৰা আছে এইখন হৈছে চাদৰখন আৰু ইয়াৰ লগতে পাব আপোনালোকে ধুনীয়া এখন মেখেলা দেখিছেনে মেখেলাখন বহুত ধুনীয়াকৈ কাম কৰা আছে চাইড পাৰি পাব ব্লাউজ পিচ পাব এইকেইটা হৈছে চাইড পাৰি ব্লাউজ পিচটো চিম্পুল হ'ব এয়া সৰুকৈ এটা পাৰি কৰি দিয়া থাকিব আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফৰ্টিন হাণ্ড্ৰেড ফিফটি ফুল চৰি চৈধ্যশ পঞ্চাছ টকা তেৰজকো আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ছুপাৰ কটনৰযোৰা ভাল লাগিলে চিজাৰ লাভ কৰি আপোনালোকে আমাক যোগাযোগ কৰিব ইয়াৰ পিছত চাব মাটিশালা হোৱা গামোচা পকোৱা সূতাৰ গামোচা এয়া লৈ আহিছোঁ আজি কেইবাটাও ডিজাইন নাই বাৰু ফুলৰ ডিজাইন মাত্ৰ দুই তিনিটা মানেহে আছে এয়া এটা এখন আপোনালোকক দেখুৱাই দিছোঁ এনেকৈ আছে ফুলৰ কাম এনেকৈ আছে ফুলৰ কাম আৰু এটা চাইড ফুলত ফুল কৰা আছে আৰু আনটো চাইডে ফুল কৰা হোৱা নাই এইখন পিয়'ৰ পকোৱা সূতা মাটিশালত বোৱা আমাৰ অসমীয়া সেইখিনিয়ে বোৱা গামোচাতে এইখন আৰু ইয়াৰে আৰু এটা ডিজাইন আপোনালোকক দেখুৱাই দিছোঁ এইটো এটা আছে ডিজাইন এনেকৈ এইটো এটা আছে ডিজাইন এনেকৈ এইটো আৰু আৰু এটা দেখাই দিছোঁ এইটো এটা আছে মাটিশালত বোৱা গামোচা আৰু এই গামোচাকেইখন আপোনালোকে আমাৰ পৰা ল'ব পাৰিব চাৰিখন নাইন হাণ্ড্ৰেড ৰুপিজ নশ টকাত আপোনালোকে চাৰিখন গামোচা লাভ কৰিব পাৰিব ভাল লাগিলে আপোনালোকে আমাক যোগাযোগ কৰিব স্ক্ৰীণশ্বট নল'লেও আপোনালোকে হোৱাটছআপত আমাক জনাই দিব যে মাটিশালৰ গামোচা লাগে বুলি বা যদি যিসকলে স্ক্ৰীণশ্বট দিব বিচাৰে তেওঁলোকেও স্ক্ৰীণশ্বটটো দিয়ে আমাক যোগাযোগ কৰিব যে গামোচাৰ প্ৰয়োজন বুলি তেতিয়া আপোনালোকক আমাৰ ফালৰ পৰা গোটেই ফুলখিনি বা ডিটেইলছ আপোনালোকক জনাই দিয়া হ'ব তাৰপিছত লৈ আহিছোঁ এয়া কটন কেঁচা পাতৰ যোৰা আজি ৰে ৰেডি টু ৱেৰ পাব এয়া এইখন চাদৰখন পাৰিও চিলাই থোৱা আছে লগতে দহিৰ কাম কৰাও আছে আমাৰ মেখেলাও চিলাই থোৱা থাকিব দেখিছে এইখন চাদৰখন আৰু এয়া হৈছে আচলটো এয়া আচলতে এনেকৈ মাল্টি কালাৰত খুব ধুনীয়াকৈ দহিৰ কাম কৰা আছে আপোনালোকে যেনেকৈ বিচাৰে তেনেকৈ এইখিনি বনাই থোৱা আছে এইখিনি কাষ্টমাৰ ৰিকুৱাইমেণ্ট এনেকৈ বিচাৰে দহি খুব বেছি ভাল পায় তেওঁলোকে এইখন চাদৰখন আৰু খুব ধুনীয়া কপাহী শুকা বোৱা আছে কাপোৰযোৰত আৰু ইয়াৰে এইখন হৈছে মেখেলাখন এয়া মেখেলাখন এনেকৈ বগলী ডিজাইনত আছে আৰু এই যোৰাটো যে আমি বহুতক দিছোঁ এতিয়ালৈকে আৰু এইখিনি কাপোৰ বৰ্তমান ৰেডি কৰি আহি ৰেডি হৈ আহি গৈছে এয়া মেখেলাখন আৰু এইটো হ'ব ডাউজ পিচ আৰু এই কাপোৰযোৰ আপোনালোকে উইথ ৰেডি টু ৱেৰ আমাৰ পৰা ল'ব পাৰিব তেৰশ টকা থাৰ্টিন হাণ্ড্ৰেড ৰুপিচত এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা ৰেডি টু ৱেৰ মেখেলা ফলচ লগাই মেলি চিলোৱা আছে চাদৰ চাদৰত দহি পটি সকলোবিলাক কামেই কৰা আছে মেখেলা দেখিছে এয়া দেখুৱাই দিছোঁ খুব ধুনীয়াকৈ ফলচ লগাই চিলাই মেলি থোৱা আছে আৰু কাপোৰযোৰ আপোনালোকে আজি ৰেডি টু ৱেৰ আমাৰ পৰা ল'ব পাৰিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিচ তেৰশ টকাত এইযোৰকটো আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে স্কিনশ্ব ৰাখি যোগাযোগ কৰিব কালাৰটো খুব বেছি ধুনীয়া এয়া প্ৰত্যেকটো কালাৰে কালাৰে পুৰা লাইটত আছে একেবাৰে লাইটত লাইট কালাৰতে আছে প্ৰত্যেকটো কালাৰে এইযোৰ আহিব পিচ পিংক কালাৰ দেখিছে এইযোৰ পিচ পিংক কালাৰ ৰহিৰ কাম এনেকৈ কৰা আছে হোৱাইট ৰাণী পিংক আৰু এনেকৈ কফি কালাৰ কৰা আছে কাপোৰযোৰত দহিৰ কাম আৰু এইখন হৈছে চাদৰখন এয়া পাৰিটো ধুনীয়াকৈ চিলাই থোৱা আছে গুণা আৰু সূতাৰে ফুলৰ কাম কৰা কাপোৰযোৰ খুব বেছি ধুনীয়া কালাৰটোও যথেষ্ট লাইট গৰমত পিন্ধি ভাল পাব আপোনালোকে কপাহী কাপোৰৰ হ'ব কাপোৰযোৰ আৰু ইয়াৰে এইখন হৈছে মেখেলাখন এইটো হ'ব ব্লাউজ পিচ প্ৰাইচ আহিব থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত ল'ব পাৰিব আৰু তাৰপিছতে এটা কালাৰ দেখাই দিছোঁ খুব ধুনীয়া সকলোৱে বিচাৰি থকা এটা কালাৰ এইয়া দেখিছেনে লেভেণ্ডাৰ কালাৰ লাইট লেভেণ্ডাৰ কালাৰতে আহিব কাপোৰযোৰ আৰু এইখন হৈছে চাদৰখন এয়া পাৰিটো খুব ধুনীয়াকৈ চিলাই থোৱা আছে এয়া দহিৰ কামো কৰি থোৱা আছে আপোনালোকে কিনিয়েই কাপোৰযোৰ পিন্ধিব পাৰিব আপোনালোকে আকৌ দৰ্দিৰ ওচৰলৈ যোৱাৰ প্ৰয়োজন নাথাকে কাপোৰযোৰ কিনি কাপোৰযোৰ কিনাৰ পিছত বহুতে চিন্তা কৰে চিলোৱাৰ পিছ চিলাই মেলি ল'ব লাগিব বহুতকেইটা পইচা লাগিব বা যাব যাব লাগিব দিন লাগিব আপোনালোকে ঘপককৈ যদি ক'ৰবালৈ ওলাই যাবলগীয়া হয় পিন্ধিও যাব নোৱাৰে গতিকে এনে ক্ষেত্ৰত ৰেডি কৰি থোৱা থাকিলে সুবিধা হয় আপোনালোকৰ কাৰণে আৰু বহুত কিছুমান কাপোৰ আমি প্ৰায় ৰেডি কৰাই থাকে আমাৰ ওচৰত আপোনালোকে ৰেডি কৰা কাপোৰ যদি লাগে আপোনালোকে ল'ব পাৰিব আৰু যদি ৰেডি নকৰা যিসমূহ কাপোৰ মই দেখাই থাকোঁ সেইখিনি কাপোৰ যদি আপোনালোকে আমাৰ ফালৰ পৰা ৰেডি কৰাই দিব লাগে তেতিয়াহ'লে আপোনালোকে আমাক জনাই দিব আমি আপোনালোকৰ কাপোৰযোৰ আপোনালোকে পিন্ধিব পৰাকৈ ৰেডিও কৰি দিয়া হয় আমাৰ ফালৰ পৰা আৰু এইযোৰ লাইট লেভেণ্ডাৰ কালাৰৰ এইখন মেখেলাখন ইয়াতে ধৰিকৈ ফলচৰ কামো কৰা আছে মেখেলাখনত আৰু এইটো হ'ব ব্লাউজ পিচ আৰু কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে আমাৰ পৰা থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ তেৰশ টকাত ল'ব পাৰিব উইথ ৰেডি টু ৱেট ৰ'হীৰ প্ৰতি সকলো কাম কৰা আছে কেৱল ব্লাউজ পিচটো চিলাবলৈ বাকী আছে এইটো আপোনালোকৰ জোখমতে আপোনালোকে চিলাই মেলি ল'ব আৰু ভাল লাগিলে স্কিনচ ৰাখি যোগাযোগ কৰিব প্ৰাইচ অ'নলি থাৰ্টিন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ তেৰশ টকা কটন কেঁচা কাটৰ যোৰা এম এন কষ্ট এনে কটন কেঁচা পাতৰ যোৰা কপাহী সূতাৰ হয় গৰমত পিন্ধিবলৈ বহুত বেছি ধুনীয়া ইয়াৰ পিছতে চাব হাতে বোৱা এযোৰ নুনি কটনৰ যোৰা পাৰিটো এনেকৈ চেল্ফ পাৰিতে থাকিব কালাৰটো এনেকুৱা হ'ব খুব ধুনীয়া লাইট চিৰিগিনত আছে আৰু এয়া হৈছে বাচন এযোৰ দেখিছেনে আৰু এইয়া চাদৰখনৰ মাজত ধুনীয়াকৈ গোটাৰ কাম কৰা আছে কোৱালিটি যথেষ্ট ভাল পাব আৰু গৰমত নুনীকটনৰ কাপোৰ জানেই আপোনালোকে পিন্ধিবলৈ কেনেকুৱা বহুতে নুনকটনৰ কাপোৰ বিচাৰি থাকে গৰমত পিন্ধিবলৈ নুনী কটনৰ কাপোৰ মাছাজ কটনৰ কাপোৰ আপোনালোকে আমাৰ ওচৰত পাব যদি আপোনালোকক মাছাজ কটনৰ কাপোৰ লাগে আপোনালোকে মোক মেছেজ কৰিব আজিৰ ভিডিঅ'ত মই মাছাজ কটনৰ কাপোৰ লৈ অহা নাই অৱশ্যে যদি আপোনালোকক লাগে আপোনালোকে হোৱাটছআপত কণ্টেক্ট কৰিব আৰু এইখন আছে ইয়াৰে মেখেলাখন ইয়ালৈকে কাম কৰা আছে দেখিছে ব্লাউজ পিচটো দেখাই দিছোঁ কাপোৰযোৰক পাৰিটো চিলাই যিহেতু ফিক্স পাৰিতে বনাই থোৱা হৈছে গতিকে আপোনালোকে এক্সট্ৰাকৈ চিলাব নালাগে এইটো হৈছে ব্লাউজ পিছ আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব অনলি টুৱেণ্টি ছিক্স ফিফটি ছাব্বিছশ পঞ্চাছ টকাত এইযোৰ নুনি কটনৰ ফিক্স বৰ্ডাৰৰ কাপোৰ আমাৰ পৰা লাভ কৰিব পাৰিব যদি পচন্দৰ শাৰীমূত পৰিছে আপোনালোকে স্কিন চৰাটি যোগাযোগ কৰিব কালাৰটো যথেষ্ট ধুনীয়া গৰমত পিন্ধিবলৈতো কথা নাই বহুত বেছি ভাল হ'ব আৰু এইযোৰ আহিব লাইট লেভেণ্ডাৰ একেবাৰে লাইট লেভেণ্ডাৰ কালাৰ এযোৰ নুনিকটনৰ যোৰা পাৰিটো ফিক্স বৰ্ডাৰ ফিক্স পাৰি নহয় এক্সট্ৰাকৈ আছে ইয়াৰে আঁচলটো এনেকৈ কপাৰ গুণা আৰু ৰেড সূতাৰে ফুলৰ কাম কৰা আছে খুব বেছি ধুনীয়া হয় দেখিছেনে আচলটো আৰু এয়া ওপৰলৈ গছ গোটা ডিজাইনৰ ৰঙা আৰু গুণা সূতাৰে ফুলৰ কাম কৰা আছে আৰু বিশেষকৈ কালাৰটো বহুত বেছি মৰম লগা বিশেষকৈ লেডিজসকলে এনেকুৱা কালাৰবিলাক বিচাৰিয়ে থাকে আৰু ইয়াৰে এইখন হ'ব মেখেলাখন এইখন মেখেলাখন এনেকৈ কাম কৰা আছে আৰু কাপোৰযোৰ চাইডপাৰি আৰু ব্লাউজ পিচকেইটাও দেখাই দিছোঁ আপোনালোকক চৰি কাপোৰযোৰ চাইডপাৰীকেইটা হৈছে এনেকুৱা এয়া ৰঙা সূতাৰে কৰা আছে এইটো হৈছে ব্লাউজ পিচ আৰু ব্লাউজ পিচটোত এয়া সৰুকৈ এটা পাৰি কৰি দি আছে আৰু বিশেষকৈ ব্লাউজ পিচো হৈছে কটনৰ যিহেতু নুনী কটনৰ কাপোৰবিলাক আপোনালোকে যদি ব্লাউজ পিচটোত নুনি পোৱা থাকে চিলাই লোৱাৰ পিছত যিসকল অকণমান শকত টাইপৰ লেডিজ তেওঁলোকৰ ব্লাউজ পিচটো অকণমান ব্লাউজটো মানে অকণ খিচিটা টাইপৰ হয় গতিকে এনেকৈ কটনত দিলে সুবিধা হয় এইটো আৰু ভাঁহি যোৱাৰ কোনো ধৰণৰ চান্স নাথাকে আপোনালোকে চিলাই ল'বলৈ সুবিধা হয় সেনেকুৱা ব্লাউজ ব্লাউজটো আৰু আজিৰ ভিডিঅ' একেবাৰে শেষৰ কাপোৰযোৰ হাতত লৈছোঁ এইযোৰ লৈ আহিছোঁ হাতে বোৱা কটন কেঁচা পাতৰ যোৰা দেখিছে কালাৰটো যে কিমান বেছি ধুনীয়া নহয় চাওকচোন একেবাৰে লাইট কালাৰত আছে দেখিছে এইযোৰ এইয়া হৈছে আচল মুগা কালাৰ সূতাৰে এনেকৈ ফুলৰ কাম কৰা আছে একদম আপোনালোকে ওচৰৰ পৰা চুই নাচালে ধৰিবই নোৱাৰে যে মুগা এনে নে বেলেগ সূতা মুগা সূতাৰে কাম কৰাৰ নিচিনাই লাগিব কাপোৰযোৰ আৰু এইকেইটা হৈছে ছাইট পাৰি চাইড পাৰীকেইটা এই কি এনেকৈ মুগা কালাৰতে আছে কেমেৰাত ওচৰৰ পৰা দেখাই দিছোঁ তেতিয়াহে আপোনালোকে চাগে হয়তো ধৰিব পাৰিছে যিহেতু কাপোৰযোৰৰ কালাৰটো যথেষ্ট লাইট বহুত বেছি ধুনীয়া এয়া এখন চাদৰখন আৰু ইয়াৰ লগত পাব আপোনালোকে এখন ধুনীয়া মেখেলা এখন ধুনীয়া এখন মেখেলা আৰু চাইড পাৰি ব্লাউজ পিচ চাব এইটো হৈছে ব্লাউজৰ পিছ কাপোৰযোৰৰ এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটো এয়া দেখিছে সৰুকৈ এটা এনেকৈ পাই কৰি দিয়া আছে এয়া এইখন মেখেলাখন আৰু কাপোৰযোৰ চাৰি তাৰিখে আপোনালোকক দেখুৱাই দিলোঁ আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ আজিৰ অফাৰ প্ৰাইচত ল'ব পাৰিব এই কাপোৰযোৰ মাত্ৰ টুৱেণ্টি ফাইভ হাণ্ড্ৰেড পঁচিছশ টকাত আপোনালোকে এইযোৰ কটন কেঁচা পাটৰ যোৰা আমাৰ পৰা লাভ কৰিব পাৰিব ভাল লাগিলে আপোনালোকে মই এনেকৈ থাকোঁতে স্ক্ৰীণছত ৰাখি যোগাযোগ কৰিব অনলি টুৱেণ্টি ফাইভ হাণ্ড্ৰেডত কেইযোৰ কাপোৰ আমাৰ পৰা আপোনালোকে লাভ কৰিব পাৰিব ভিডিঅ'ৰ শেষত আপোনালোকক পুনৰ জনাওঁ আমাৰ দোকানখন হৈছে ধেমাজি ডিচ ধেমাজি ডিষ্ট্ৰিক্ট বৰদলনি আৰু আমাৰ দোকানখনৰ নাম হৈছে মাজ কালেকশ্যন আপোনালোকে যদি অনলাইনত কাপোৰসমূহ ল'ম বুলি ভাবিছে আমাৰ নাম্বাৰ স্ক্ৰীণত দিয়াই থাকিব আপোনালোকে সেই নাম্বাৰটোতে কল অথবা হোৱাটছআপযোগে যোগাযোগ কৰিব পাৰিব যিহেতু আমাৰ অল ইণ্ডিয়া সকলো ঠাইলৈকে আমাৰ কাপোৰসমূহ ডেলিভাৰী কৰা হয় গতিকে আপোনালোকে য'ৰ পৰাই চাই আছে অনাই আহে ধুনীয়াকৈ ঘৰৰ পৰাই আমাৰ ঘৰতে বহি আমাৰ কাপোৰসমূহ কেৱল আমাৰ ভিডিঅ' চায়ে কাপোৰসমূহ আপোনালোকে আমাৰ পৰা লাভ কৰিব পাৰিব আৰু ইয়াৰ উপৰিও যদি আপোনালোকে আমাৰ দোকানলৈ আহিম বুলি ভাবি আছে তেতিয়াহ'লে দোকানতো চাই মেলি কাপোৰসমূহ ধুনীয়াকৈ ল'ব পাৰিব লগতে সকলোবিলাক কাপোৰ আমাৰ হ'লচেল দিয়া হয় যিহেতু আপোনালোকে হ'লচেল ল'ব পাৰিব দোকানৰ কাৰণে কোনোবাই যদি দোকানো আৰম্ভ কৰিম বুলি ভাবি তেওঁলোকে আমাৰ পৰা হ'লচেলতো কাপোৰসমূহ ল'ব পাৰিব আৰু আজিৰ কালেকশ্যন মই ইমানেই আছিলে আশা কৰিছোঁ চাই নিশ্চয় ভাল পালে আৰু পুনৰ কওঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব লগতে শ্বেয়াৰ কৰিব সকলোৰে লগত যাতে সকলোৱে কাপোৰসমূহ কিনিব নোৱাৰিলেও কাপোৰসমূহৰ প্ৰাইচটো বা মেটেৰিয়েলসমূহ কেনেকুৱা কি ধৰণৰো দেখাই থাকোঁ সেইখিনিৰে অন্ততঃ আভাসটো পাব আৰু লগতে ছাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ চাই আছে আমাৰ চেনেলটো আৰু পুনৰ লৈ আহিম সেনেকৈ ধুনীয়া ধুনীয়া কালেকশ্যন আপোনালোকৰ মাজলৈ তাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ সকলো ভালে থাকক সুস্থ থাকক